ক'ৰবাত নহয় ক'ৰবাত এটা অসন্তুষ্টি আহিছে নেকি সংখ্যালঘু বিধায়কসকলৰ ক'ৰবাত নহয় ক'ৰবাত এতিয়া কংগ্ৰেছ অস্থিৰ হৈ পৰিছে নেকি আঞ্চলিকতাবাদী ৰাজনৈতিক দলৰ এই মুহূৰ্তত প্ৰয়োজন হৈছে যাক দিয়ে তাকে আপোনালোকে মানি থাকিব কোনো কাৰণতে আপোনাৰ স্থিতি সলনি নকৰে নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো য'ত আচলতে এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতি খণ্ডত কেইবাটাও ধুমুহা অহাৰ কথা এই মুহূৰ্তত বিভিন্নজনে বিভিন্ন মহলত এই মুহূৰ্তত কথা প্ৰকাশ কৰিছে আৰু সেই সমান্তৰালভাৱে আমাৰ হাতলৈ কেইবাটাও শেহতীয়া খবৰ আহিছিলে আৰু সেইধৰণে যদি চোৱা হয় কেইবাগৰাকীও কংগ্ৰেছৰ বিধায়ক এই মুহূৰ্তত কেইবাটাও ৰাজনৈতিক দললৈ তেখেতসকলে সলনি কৰাৰ কথাও আহিছিলে গতিকে সেই অনুসৰি আমাৰ সৈতে এই মুহূৰ্তত ৱাজেদ আলী চৌধুৰী কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক তেখেত উপস্থিত আছে আৰু তেখেতৰ সৈতে আমি কথাবলৈ চেষ্টা কৰিছোঁ এই বিষয়ত দাদা যোৱাকালি সন্ধিয়াৰ পৰা এটা ৰাজ্যৰ ৰাজনীতিত গৰম বঁটা আহিছে যে কংগ্ৰেছৰ আৰু কেইবাগৰাকীও বিধায়ক তেখেতসকলে দল সলনি কৰিবলৈ সাজু হৈছে কিমান দূৰ সঁচা চাওক এই আপোনালোকৰ এই নিউজত মোৰ নামটো সাংৰিছে কিন্তু আপোনালোকে নাজানে হয়তো মই এন এছ ইউৰ পৰা যুৱ কংগ্ৰেছৰ পৰা পেৰেণ্ট কংগ্ৰেছৰ পৰা আদি কৰি আহি এই পৰ্যন্ত মই পাইছোঁ মোৰ আৰু ৰাজনীতিৰ শেষৰ ফালে আহি পাইছোঁ গতিকে মই দল বদল কৰাৰ প্ৰশ্নেই নুঠে বিশেষকৈ কথা আহিছে যে ধুবুৰী সমষ্টিটোত এগৰাকী সংখ্যালঘু বিধায়কক তেখেতক তাক প্ৰক্ষেপ কৰাৰ লগে লগে ধুবুৰী সমষ্টিৰ অন্তৰ্গত তিনিগৰাকী বিধায়ক তেখেতসকলে দল সলনি হ'ব ময়ো এজন প্ৰাৰ্থী এতালেকো হাইকমান্ড কোনো ইয়ে ফাইনাল করা নাই মানে লোক লোকসভার কারণে মই এজন প্রার্থী গতিকে হাইকমাণ্ডে যাক প্রার্থী দিব আমি সেইটোক মানি লৈ পেলাই আমি অহা ইলেকশ্যনত কাম করি ইয়াত কোনো সন্দেহ নাই কারণ হাইকমান্ড নিশ্চিতভাবে যোনে জিকিব তাকেই প্রার্থী দিব গতিকে হাইকমাণ্ডৰ প্রতি আমার পূর্ণ আস্থা আছে বিশ্বাস আছে তেখেতসকলে যাক প্ৰাৰ্থিত্ব দিব আমি তাকে ছাপৰ্ট কৰি আমি কংগ্ৰেছত তাকে লৈ পেলাই বদৰুদ্দিন আজমলৰ বিৰুদ্ধে আমি যুদ্ধ কৰিম মানে কোনো কাৰণতে দলে যাক দিয়ে তাকে আপোনালোকে মানি থাকিব আৰু কোনো কাৰণতে আপোনাৰ স্থিতি সলনি নহয় নহয় কোনো কাৰণতে মোৰ স্থিতি সলনি নহয় মই হাইকমাণ্ডে যাক প্ৰাৰ্থিত্ব দিব তাকে মই ছাপৰ্ট কৰি তেওঁকে লৈ আগুৱাই যাম বদৰুদ্দিন লগত যুদ্ধ কৰিবলৈ আমি যদি চাওঁ যে কমলক্ষদেৱ পূৰকাস্ত সেই কথা কথাখিনি যেতিয়া সংবাদ মাধ্যমে আগমুহূৰ্তলৈকে যদি চোৱা হয় পাঁচ মিনিট পূৰ্বলৈকে তেখেতে সেই স্থিতিতে আছিলে তাৰপিছত কিন্তু তেখেতৰ কণ্ঠ সলনি হৈছিলে তেখেতৰ কথাটো বেলেগ কাৰণ তেখেতৰ ওপৰত এটা চাপ সৃষ্টি কৰা হৈছিলে শুনা মতে তেওঁৰ সেই চি এম ভিজিলেঞ্চৰ জৰিয়তে তেওঁৰ বিৰুদ্ধে এটা পেনাল্টি লগাইছে গতিকে সেই বিভিন্ন কথা আমি শুনি আছোঁ তেওঁৰ কথা মোৰ কথা বেলেগ কাৰণ মই ৰাজনীতিত বহু বছৰ আছোঁ কংগ্ৰেছত আৰু মোৰ ৰাজনীতিৰ সন্মুখত আৰু কিমান দিন কৰিম গতি যিকেইদিন আছোঁ কংগ্ৰেছতে আছোঁ আব্দুল ৰছিদ মণ্ডল যোৱাকালি তেখেতে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিলে তেখেতেও উল্লেখ কৰিছে এটা আঞ্চলিকতাবাদী ৰাজনৈতিক দলৰ এই মুহূৰ্তত প্ৰয়োজন হৈছে আৰু সেইধৰণেই আচলতে দল এটাই কথা ভাবা চিন্তাৰ কথা উল্লেখ কৰা হৈছে যদিওবা তেখেতে এই মুহূৰ্তলৈকে তেখেতেও কোৱা নাই যে তেখেতে কোনো দললৈকে যাব বুলি কথা কোৱা নাই কিন্তু আঞ্চলিক দলৰ কথা প্ৰয়োজন অনুভৱ কৰি তেখেতে মন্তব্য কৰিছিলে যোৱাকালি ন মই কথাটো মিডিয়াত পাইছিলোঁ মই ৰদ মণ্ডলক টেলিফোন কৰি সুধিছিলোঁ যে এই কথাটো কিয় ক'লে নহয় এনেই ৰেফাৰেঞ্চত আহি গৈছে কিন্তু মই দল চেঞ্জ কৰিম বুলি মই ক'তো কোৱা নাই মই আঞ্চলিক দলত যাম বুলিও মই কোৱা নাই সেইটো কথা ৰচিত মণ্ডলে মোৰ তাত কথাখিনি কৈছে ক'ৰবাত নহয় ক'ৰবাত এটা অসন্তুষ্টি আহিছে নেকি সংখ্যালঘু বিধায়কসকলৰ যাৰ কাৰণে ক'ৰবাত নহয় ক'ৰবাত এটা বিকল্প য'ত কংগ্ৰেছৰ বিকল্পৰূপে ক'ৰবাত চিন্তা কৰিবলৈ বাধ্য হৈছে নেকি আপোনালোকে সংখ্যালঘু বিধায়কসকলে কোনো বিকল্প চিন্তা কৰা নাই কৰিলে গম পালোঁ হয় কিন্তু আমি যদি শেহতীয়া সময়ছোৱাত চাওঁ যে সংবাদ মাধ্যমত যিখিনি কথা প্ৰকাশ হৈছে পৰৱৰ্তী সময়ছোৱাত ভৱিষ্যত সেইখিনি কথাকে দেখিবলৈ পোৱা গৈছিলে যদি এইকেইগৰাকী বিধায়কৰ কথাখিনি যদি চাবলৈ যোৱা হয় অতীত আমি যদি চাওঁ তেতিয়াহ'লে বৰ্তমানটো সেয়াই হৈছে নাই মইতো যিমান দূৰ জানো সংখ্যালঘু কোনো বিধায়ক কংগ্ৰেছ এৰি যোৱাৰ প্ৰশ্নেই নুঠে কাৰণ কংগ্ৰেছ একমাত্ৰ ৰাজনৈতিক দল যে সংখ্যালঘু নিৰাপত্তা দিব পাৰিব তাৰ বাহিৰে অন্য কোনো দল নাই যে যি দলে সংখ্যালঘু ৰাইজক নিৰাপত্তা দিব পাৰিব ৰফিকুল ইছলামে উল্লেখ কৰিছিলে যে সংখ্যালঘু বিধায়কসকল এই দেশলৈকে আহক দেখে আহ্বান জনাইছিলে তেওঁলোকে চিন্তা কৰক লোকসভা নিৰ্বাচনৰ পিছত তেওঁলোকে ক'ত যাব তেওঁলোকে চিন্তা কৰিব লাগিব কাৰণ তেওঁলোকৰ মানে ওৱানমেন পাৰ্টি বদ উদ্দিন আজমল ডাঙৰীয়া যদি ইলেকশ্যনত পৰাজিত হৈ যায় তেতিয়াহ'লে তেওঁলোকৰ দল শেষ হৈ যাব তেতিয়া তেওঁলোকে ক'ত যাব সেইটো ৰাস্তা তেওঁলোকে চিন্তা কৰক কংগ্ৰেছে চিন্তা কৰিবলগীয়া নাই কংগ্ৰেছ কংগ্ৰেছৰ বেয়া দিনো আহিছে ভাল দিনো আহিছে কংগ্ৰেছ এটা এই দেশ স্বাধীন কৰা দল গতিকে এই দলৰ সদস্যৰ কথাটোৱে বেলেগ আৰু তেওঁলোকৰ কথাটো বেলেগ ক'ৰবাত নহয় ক'ৰবাত এতিয়া কংগ্ৰেছ অস্থিৰ হৈ পৰিছে নেকি আৰু যাৰ কাৰণে এই ধৰণৰ ধুমুহা বলিছে সময়ে সময়ে প্ৰত্যাহ্বানৰ মুখামুখি হৈ আহ আহি আহিছে আপোনালোকে এতিয়া এই সময়খিনি অস্থিৰতাই বিৰাজ কৰিছে নেকি নাই তেনেকুৱা কোনো হোৱা নাই কংগ্ৰেছৰ মই আগতে কৈছোঁ কংগ্ৰেছৰ ভাল দিনো দেখিছোঁ বেয়া দিনো দেখিছোঁ আমি খুব খুব বেয়া দিনতে এম এল এ হৈ আহিছিলোঁ নাইণ্টি ছিক্সত কংগ্ৰেছৰ ভাল দিন নাছিল গতিকে সেই সময়ছোৱা চাইছোঁ আকৌ কংগ্ৰেছৰ ভাল দিনত চালোঁ বেয়া দিন আহিছে আকৌ ভাল হৈ যাব ভাল দিন আহিব নিশ্চিত এইটো আমি জানো কংগ্ৰেছ থাকিবই কংগ্ৰেছৰ ভৱিষ্যত আছে আপোনাক লৈ কিয় চৰ্চা কৰা হ'ল বুলি ভাবে মোক লৈ কিয় চৰ্চা কৰিলে মই কথাটো বুজিব নোৱাৰিলোঁ মই কোনো মিডিয়াৰ লগতো কথা পতা নাই গতিকে মোৰ নামটো কেনেকৈ আহিল লোকসভাৰ বিষয়ত দুটা কথা পাতি পাতিব বিচাৰিছোঁ প্ৰাৰ্থী তালিকা অচিৰে প্ৰকাশ হ'ব কি ধৰণৰ দেখিছে বতাহ কোন দিশে দেখিছে এতিয়া আপোনালোকে দাবী কৰাৰ ধৰণে আচলতে সেই আসনসমূহত সঁচাকৈ কংগ্ৰেছ টিকিব পাৰিবনে আৰে কংগ্ৰেছ কিয় টিকিব নোৱাৰিব আমিতো কোৱা নাই যে এঘৰ এশটাই বাৰ ওচৰত দুটা চত দুটাই পাম কিন্তু কংগ্ৰেছ টিকিব কংগ্ৰেছৰ এতিয়াও ৰাইজে বিচাৰি আছে হয়তো ৰুলিং পাৰ্টিৰ প্ৰেছাৰত মুখ খোলা নাই কিন্তু যেনেকৈ মূল্য বৃদ্ধি আশাক লঙী পাই গৈছে আৰু বিভিন্ন সমস্যাৰ প্ৰতিশ্ৰুতি দিয়া এই চৰকাৰে পালন কৰা নাই গতিকে এই কথাবিলাকৰ ৰিয়েকশ্যন নিশ্চিতভাৱে হৈছে ৰাইজৰ মাজত এইটো আছে গতিকে লোকসভা নিৰ্বাচনৰ জৰিয়তে ৰাইজে দেখুৱাই দিব যে কাক ভোট দিয়ে তেওঁলোকে কিমানখন আপোনাৰ দৃষ্টিৰে আপুনি কিমানখন আসন পাম বুলি ভাবি না আমাৰ দৃষ্টিতেতো এতিয়া আমি ক'ব নোৱাৰি আৰু বিশেষভাৱে চৰ্চাত থকা তেখেতৰ কংগ্ৰেছ জ্যেষ্ঠ বিধায়কগৰাকীৰ কথা এই মুহূৰ্তত চৰ্চা হৈছে কিন্তু তেখেতে কোনোচাতে এই কথাখিনি নাকচ কৰিছে তেখেতে কোনো কাৰণতে কংগ্ৰেছ দল নেৰে শেষ পৰ্যন্ত তেখেতে কংগ্ৰেছ দলত থকাৰ কথা প্ৰকাশ কৰিছে হয়তো পৰৱৰ্তী সময়ছোৱাত ভৱিষ্যত দিনত লক্ষ্য ৰাখিব আচলতে সেয়াই হয় নে তাৰ বিকল্প বা তাৰ বেলেগ আমি দেখিবলৈ পাওঁ সেয়া হয়তো ভৱিষ্যত দিনত দেখিবলৈ পোৱা যাব কিয়নো ইয়াৰ আগতেও বহু বিধায়কৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে তেনেকুৱা ধৰণৰ আচলতে সুৰ সলনি হৈছে